Hi everyone, Daisy this side. Welcome back to my channel. যদি আপোনালোকে ফার্স্ট টাইম মোৰ ভিডিও চাইছে বা ফার্স্ট টাইম মোৰ চেনেলটোলৈ আহিছে, লাইক কৰি আৰু সাবস্ক্ৰাইব কৰি যাব নাপাহৰিব। সো আজি মই আপোনালোকলৈ এটা বিৰাট ইম্পৰ্টেণ্ট ভিডিও লৈ আহিছোঁ, স্পেচিয়েলি গাৰ্লছ ফিমেলছৰ কাৰণে, কিয় কাৰণে আমি সবেই মেকআপ অকণমান হ'লেও কৰি ভাল পাওঁ। সো কম বেছি মই হেতু নকওঁ, কিন্তু মেকআপ কৰোঁতে আমি কেইটামান বস্তু ইউজ কৰোঁ, যেনেকৈ আমি ফাউণ্ডেশ্যন, পাউডাৰ, কম্পেক্ট এইবিলাক লগালে আমি কিছুমান বস্তু ইউজ কৰোঁ, যেনেকৈ ব্ৰাছ বা বিউটি ব্লেণ্ডাৰ্ছ, কম্পেক্ট পাউডাৰৰ লগত যিখিনি আহে স্পঞ্জ, সেইবোৰ আমি ইউজ কৰোঁ। চ' সেইখিনি আমি ইউজটো কৰোঁ, কিন্তু আমি চাফা কৰিব পাহৰি থাকোঁ, আৰু সেইটো কৰিলে আমাৰ স্কিনত বহুত বেছি প্ৰব্লেম দেখা দিয়া হয়, যে বহুত প্ৰব্লেমছ দেখা দিয়া যায় স্কিনত যদি আমি আমাৰ সেই ব্লেণ্ডাৰ্ছখিনি চাফা নকৰোঁ। চ' আজি ভিডিঅ'টো সেইটোৰ ওপৰতে আমি কেনেকৈনো চাফা কৰিব পাৰোঁ, আৰু চাফা কৰিব এণ্ড এটলিষ্ট 2 to 3 টাইমছৰ পিছত ব্লেণ্ডাৰ্ছখিনি নিশ্চয় চাফা কৰিব, নহ'লে কি হয় তাতে বেক্টেৰিয়া গোট খাই যায়, আৰু সেইটো আমাৰ স্কিনত যদি আমি ৰিপিটেড ৱেজত আমি সেইটো লগাই থাকোঁ, চ' বিৰাটেই প্ৰব্লেমেটিক হ'ব আমাৰ স্কিনৰ কাৰণে। চ' আৰু এটা কথা কৈ দিওঁ, যেতিয়াও আমি আমাৰ ব্ৰাছ বা ব্লেণ্ডাৰ্ছ বা স্পঞ্জ আমি বেলেগৰ লগত শ্বেয়াৰ কৰোঁ, মেক চিয়'ৰ ডেট আপুনি তাৰপিছত সেইটো ৱাশ্ব কৰিব, ডিছইনফেক্ট কৰিব, বিকজ ইটছ ভেৰি ইম্পৰ্টেণ্ট। সেইকাৰণে সেইটো চবৰ স্কিন টাইপ ডিফাৰেণ্ট থাকে, বহুত কিছুমান প্ৰব্লেমছ থাকে বেলেগ স্কিনত, চ' সেইটো যাতে স্প্ৰেড নহয়। চ' টুডে আই উইল বি শ্ব'য়িং ইউ দ্য ক্লিনিং এণ্ড ডিছইনফেক্টিং প্ৰচেছ অফ আৱাৰ ব্লেণ্ডাৰ্ছ, এণ্ড চ' ৱাচ দ্য ফুল ভিডিঅ' এণ্ড প্লিজ যোনসকলে মেকআপ কৰি ভাল পায় মেকআপ কৰিব, কিন্তু প্লিজ চাফা কৰিব নাপাহৰিব। আপোনালোকৰ যিখিনি প্ৰডাক্টছ আপোনালোকে ইউজ কৰে মেকআপ কৰিবৰ কাৰণে, ব্ৰাছ, কম্পেক্ট, স্পঞ্জ এণ্ড অল, এইবিলাক আপোনালোকে প্লিজ এবাৰ দুবাৰ ইউজ কৰাৰ পিছত প্লিজ ক্লিন কৰিব। এয়া লৈছোঁ হেণ্ড ৱাছ আৰু অলপ কণ্ডিশ্যনাৰ, যিকোনো আপোনালোকৰ মনৰ হিচাপত ল'ব পাৰে, যি আপোনালোকে ইউজ কৰে। শ্বেম্পু ল'ব পাৰে হেণ্ড ৱাছৰ জেগাত। আৰু এতিয়া অলপ কুহুমীয়া গৰম পানী লৈছোঁ, বেছি গৰম নল'ব, আৰু এই মিক্সচাৰখিনিত আমি পানীখিনি ঢালি দিম, আৰু এবাৰ ভালকৈ আমি মিক্স কৰি ল'ম। হেণ্ড ৱাছ দিছোঁ চ' ডেট এবাৰতে দুটা কাম হৈ যায়, ডিছইনফেক্টো হৈ যায় আৰু চাফাও হৈ যায়। এতিয়া আমি ডুবাই দিম, চাওকচোন ইমান লেতেৰা। এতিয়া আমি এই পানীখিনি ব্লেণ্ডাৰ্ছখিনি ডুবাই দিম। অলপ এনেকৈ অকণমান টাইম তিয়াই থ'ম, চ' ডেট লেতেৰাখিনি সহজতে ওলাই আহক। আৰু তাৰপিছত এনেকৈ স্কুইজ কৰি আমি লেতেৰাখিনি ওলাবলৈ চেষ্টা কৰিম। য'ত বেছি লেতেৰা হোৱা যেন আপোনালোকৰ লাগে, আপোনালোকে এনেকৈ চাফা কৰিবলৈ চেষ্টা কৰিব। আৰু এনেকৈ চাফা নোহোৱালৈকে এনেকৈ অলপ স্কুইজ কৰি যাব। ইমান লেতেৰা নাছিল যদিও চাবচোন কিমান লেতেৰা পানী ওলায়। চাওকচোন ফাউণ্ডেশ্যনৰ যিখিনি ওলাই যোৱাৰ পিছত লেতেৰা পানী, তাৰপিছত আমি ধুই আহি আকৌ এবাৰ কুহুমীয়া পানীত আমি আকৌ চাফা কৰিবলৈ চেষ্টা কৰিছোঁ। এনেকৈ আপোনালোকে যেতিয়ালৈকে চাফা পানী নোলায় এনেকেই অলপ চাফা কৰি থাকিব। টেপ ৱাটাৰতো আপোনালোকে ধুবগৈ পাৰে, মই দেখুওৱা নাই ইয়াতে, কিন্তু মই এইবাৰৰ পিছত টেপ ৱাটাৰত মই ধুই আহিম। চাওক এতিয়া চাফা হৈছে অলপ। চাফা কৰি থাকিব চ' ডেট
স্কিনত একো ইনফেকশ্যন হোৱাৰ চান্সেছ নাথাকে এতিয়া এইখিনি পানী পেলাই মই টেপ ৱাটাৰত ধুই আহিলোঁ আৰু এনেকৈ কিবাও এখন চাফা ক্লথ লৈ এনেকৈ ড্ৰাই কৰি ল'ব অকণমান ৰ'দত ছানলাইটত দিলে ভাল ছ' ডেট জাৰ্মছখিনি নাইকিয়া হৈ যায় ছ' আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাম টিল দেন বাই বাই